ভাল চলা নাই, আমি লাগি আছোঁ আৰু, চাকি বনাই আছোঁ, নিজৰ যিটো কৰ্ম সেইটো কৰি আছোঁ। 20,000-30,000 এনেকৈ বনাওঁ। আমাৰ পৰিয়ালৰে গোটেইকেইটা হয়, মোৰ 7-8 জনকৈ হ'ব। চাকি কিছুমান আছে আপোনাৰ পুথৰি বজাৰ লৈ যায় আৰু কুঁইটল বজাৰ লৈ যায়, আৰু মইতো ইয়াত জখলাবন্ধা বজাৰতে বিক্ৰী কৰোঁ। এতিয়া কি ক'ম আৰু, চৰকাৰকতো প্ৰত্যেক বছৰ আমি কৈ আছোঁ, কিন্তু তেনেকুৱা সুবিধা পোৱা নাই আজিলৈকে। আৰু যিহেতু তেলৰ দাম বাঢ়িছে, এবাৰ মানুহ যিকেইটা 50টা চাকি জ্বলাই আছিলে, এবাৰ দেখিছোঁ ইমান নজ্বলাব জ্বলাব নোৱাৰিব চাগে। পৰিস্থিতিটো ভাল নহয়, কাৰোবাৰ আমাৰ যেতিয়ালৈকে ভাল নহ'ব তেতিয়ালৈকে আৰু বেয়া বুলিয়ে ক'ব লাগিব। কিহৰ কাৰণে বেয়া মানে, ইফালে 1.5 বছৰ ধৰিতো আৰু লকডাউনে খালে, আৰু এতিয়া মানুহৰ হাতত টকা পইচা অভাৱ, বয় বস্তুৰ দাম বাঢ়িয়ে গৈ আছে। এইবাৰ চাকি সিমান গঢ়িব পৰা নাই মই, কাৰণ মোৰ নিজৰ দেহাই ভাল নহয়।